the whole Assam is, do you think really they are supporting you? Because I fear there is a fear among the Bengali Muslims, Bengali Hindus particularly. Most probably the whole Bengali community is thinking that Akhil Gogoi and the others, all other organizations are against the Bengalis. Well, no, my, okay, what is your opinion on that? My অত্যন্ত বিনম্র সহকারে কব খুজিছো যে কৃষক মুক্তি সংগ্রাম সমিতি অখিল গগৈ আর 70টা জাতীয় জনগোষ্ঠী সংগঠন কোনোয়ে কোনো পদ্ধে কেতিয়াও বাঙালি ভাষাই সকলৰ বা বেঙ্গলী সকলৰ বিৰুদ্ধে নহয় 1971 চনৰ পৰৱৰ্তী সময়ত হা মুছলমান বা হিন্দু বেঙ্গলী হক বা বাঙালি মুসলমানেই হোক 1971 চনৰ 24 মাৰ্চৰ পিছত অহা অনুপ্ৰৱেশকাৰীবিলাককহে আমি বিৰোধিতা কৰিছোঁ কোনো এখন দেশে কেতিয়াও আধুনিক কালত অনন্ত কালৰ কাৰণে কেতিয়াও প্ৰব্ৰজন বা অনুপ্ৰৱেশক উৎসাহিত কৰিব নোৱাৰে নতুন নতুন মানুহ গ্ৰহণ কৰি থাকিব নোৱাৰে কাৰণ আমাৰ মাটি কম আমাৰ অৰ্থনৈতিক অৱস্থা বেয়া তেনেকুৱা স্থলত অন্যান্য দেশৰ পৰা আহি থকা বিদেশীসকলক আমি কেতিয়াও সদায় গ্ৰহণ কৰিব নোৱাৰোঁ কেৱল সেইকাৰণে 70টা সংগঠন বা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কেৱল বিদেশীসকল ইয়াৰ পৰা যোৱাৰ কথাহে কৈছে ইয়াত থকা যিসকল বেংগলী নাগৰিক ইয়াত থকা যিসকল বাঙালী ভাষী লোক ইয়াত থকা যিসকল বাঙালী ভাষী মুছলমান বা হিন্দু নাগৰিক আমি কাৰোৰ বিৰুদ্ধে নহয় কাৰো বিপক্ষে আমি এটাও শব্দ ক'ব নোখোজোঁ আমি সম্পূৰ্ণ গণতান্ত্ৰিক আমি ঐক্যবদ্ধভাৱে থাকিব খোজোঁ আমি সমন্বয়ৰ সৈতে সম্প্ৰীতিৰ সৈতে থাকিব খোজোঁ মাত্ৰ আমি বিদেশী অনুপ্ৰৱেশৰহে 1971 চনৰ পাছৰ অনুপ্ৰৱেশৰহে আমি বিৰোধী সেইকাৰণে আপুনি নাগৰিকত্ব বিলৰ বিৰোধিতা কৰি আছে নাগৰিকত্ব সংশোধনী বিধেয়কখনে আচলতে গোটেই ভাৰতবৰ্ষৰ যিটো ধৰ্মনিৰপেক্ষ চৰিত্ৰ সেইটোৱে নাইকিয়া কৰি পেলাব আমাৰ ভাৰতবৰ্ষৰ সংবিধান অনুসৰি আমি দেশখন হ'ল ধৰ্মনিৰপেক্ষ দেশ ইয়াত কোনো ধৰ্মৰ ওপৰত কোনো মানুহক নাগৰিকত্ব প্ৰদান কৰা নহয় কিন্তু বিজেপি আৰু আৰ এছ এছে মৌলবাদী দৃষ্টিভংগীৰে সাম্প্ৰদায়িক দৃষ্টিভংগীৰে ভাৰতবৰ্ষত প্ৰথমবাৰৰ কাৰণে ধৰ্মৰ ভিত্তিত নাগৰিকত্ব দিব খুজিছে আৰু আমি ভাৰতবৰ্ষৰ পবিত্ৰতা ৰক্ষা কৰিবৰ কাৰণে সংবিধানৰ এনেকৈ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰিছোঁ দ্বিতীয়তে নাগৰিকত্ব সংশোধনী বিধেয়ক যদি গৃহীত হয় তেতিয়াহ'লে 71 চনৰ পৰৱৰ্তী সময়ত অসমলৈ অহা যিসকল বাংলাদেশী নাগৰিক সেই নাগৰিকসকলে আমাৰ দেশত নাগৰিকত্ব পাব আৰু যদি আমাৰ দেশত নাগৰিকত্ব পায় নিশ্চিতভাৱে বিদেশীক নাগৰিকত্ব দিয়া হ'ব আৰু সেইকাৰণে আমি ইয়াৰ বিৰোধিতা কৰিছোঁ তৃতীয়তে যদি সেই নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হয় তেতিয়াহ'লে বাংলাদেশত থকা বাংলাদেশ ব্যুৰ অফ ষ্টেটিষ্টিক্সৰ 2015 চনৰ হিচাপ অনুসৰি 1,70,00,000 হিন্দু বাংলাদেশী লোক বাংলাদেশত আছে সেই হিন্দু নাগৰিকসকল অসমলৈ বা ভাৰতবৰ্ষলৈ আহিব পাৰিব আৰু তাৰহে আমি বিৰোধিতা কৰিছোঁ নহ'লে কোনো পধ্যে আমি বিৰোধিতা কৰা নাই আমি আশা কৰোঁ যে বাংলাদেশত যদি কোনোবাই ধৰ্মীয়ভাৱে নিৰ্যাতিত হয় তেতিয়াহ'লে তেওঁলোকক আমি শৰণাৰ্থী হিচাপে গ্ৰহণ কৰি কিছুদিনৰ কাৰণে ৰখাত কোনো আপত্তি নাই আৰু ভাৰত চৰকাৰে বাংলাদেশ চৰকাৰে যদি হিন্দুসকলক অত্যাচাৰ কৰে তেতিয়াহ'লে বাংলাদেশ চৰকাৰক হেঁচা প্ৰদান কৰি হিন্দুসকল যাতে তাত নিশ্চিতভাৱে থাকিব পাৰে নিৰাপদভাৱে থাকিব পাৰে তাৰহে ব্যৱস্থা গ্ৰহণ কৰা উচিত কিন্তু পৃথিৱীৰ যিকোনো ধৰণৰ বিদেশীক আনি আমাৰ দেশত সংস্থাপিত কৰা কথাটো কোনো আধুনিক যুগত কোনো গণতান্ত্ৰিক মানুহে কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে